का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। আমাৰ ৰাজ্যখনক কণী উৎপাদনত স্বাৱলম্বী কৰিবলৈ হলে ক্ষুদ্ৰ পৰিসৰৰ কুকুৰা পাম খোলাত বা পিছ চোতালত উন্নত জাতৰ কুকুৰা পালনত গুৰুত্ব দিব লাগিব, কিয়নো আমাৰ স্থানীয় জাতৰ কুকুৰাৰ বছৰি কণী উৎপাদন মাথোন 60টা। সেয়ে ব্যৱসায়িক কুকুৰা পামত বছৰি 300টা কণী উৎপাদন কৰা BV300 বা B380 জাতৰ কুকুৰাক অগ্ৰাধিকাৰ দিয়াৰ বিপৰীতে পিছচোতালৰ কুকুৰা পালনত LIT জাতৰ কুকুৰাক প্ৰাধান্য দিয়া উচিত। উল্লেখনীয় যে অসম কৃষি বিশ্ববিদ্যালয়ে অসম ৰাজ্যিক উদ্ভাৱনী আৰু ৰূপান্তৰ আয়োগৰ আৰ্থিক সহযোগত ডিমৰীয়া ৰাজচক্ৰৰ গৰিয়াখুলিত ৰূপায়িত সমৃদ্ধি আঁচনিত BV380 কুকুৰাক সজা পদ্ধতিত পালন কৰিবলৈ দি সফলতা লাভ কৰিছে। ইয়ে প্ৰমাণ কৰে যে আমাৰ ৰাজ্যৰ আগ্ৰহী কুকুৰা পালকে ক্ষুদ্ৰ পৰিসৰত অৰ্থাৎ 100টা কণী পৰা কুকুৰা পালন কৰি আৰ্থিকভাৱে লাভান্বিত হ'ব পাৰে। কণী পৰা কুকুৰা পালনত পৌনপুনিক ব্যয়ৰ মূল দিশটোৱে হ'ল কুকুৰাৰ আহাৰ। সাধাৰণতে লেয়াৰ কুকুৰাৰ পালনত প্ৰি ষ্টাৰ্টাৰ, ষ্টাৰ্টাৰ, লেয়াৰ ফেজ 1, লেয়াৰ ফেজ 2 এই চাৰিবিধ আহাৰ বয়স অনুসৰি দিয়া হয়। এনে কুকুৰা এটাক 18 মাহত প্ৰায় 47 কেজি কুকুৰা আহাৰৰ প্ৰয়োজন। সেয়ে কুকুৰাৰ দানা বা আহাৰৰ অপব্যয় নোহোৱাকৈ বা প্ৰয়োজনীয় পৰিমাণৰ দানা দিনটোত 2টা ভাগ কৰি 2বাৰ দিয়া হয়। এই প্ৰসংগত অসম কৃষি বিশ্ববিদ্যালয়ৰ পশুধন গৱেষণা সঞ্চালকালয়ৰ কনিষ্ঠ বিজ্ঞানী ডাক্তৰ মিহিৰ শৰ্মাই কয় এনেদৰে। আমি এই যিটো সমৃদ্ধি পল্ট্ৰি প্ৰজেক্ট লৈছোঁ, এই প্ৰজেক্টৰ অধীনত আমি আমাৰ বেনিফিচাৰীবিলাকক আমি মানে ৰেডি টু লে পুলেট দিছোঁ। ৰেডি টু লে পুলেট মানে আমি 14-16 সপ্তাহ বয়সত এই কুকুৰাখিনি আমি তেওঁলোকক দিওঁ। আচলতে লেয়াৰ কুকুৰাৰ যিটো আমি মেনেজমেণ্ট, লেয়াৰ কুকুৰা জীৱনকালটো আমি 3 ভাগত বগাইছোঁ। এটা হ'ল ব্ৰুডিং, মানে চিক পিৰিয়ড, চিক পিৰিয়ডটো 0-8 সপ্তাহ বয়সলৈকে। তাৰপিছত গ্ৰয়িং পিৰিয়ড, গ্ৰয়িং পিৰিয়ডটো 9-18 সপ্তাহ, 20 সপ্তাহ বয়সলৈকে। আৰু 20ৰ পৰা মানে 52 সপ্তাহ যদি যোগ দিওঁ আমি, 72 সপ্তাহলৈকে সেইখিনিক লেয়াৰ পিৰিয়ড বুলি কয়। লেয়াৰৰ আকৌ 2টা টাইপ থাকে, লেয়াৰ 1 আৰু লেয়াৰ 2। মানে 44-44 সপ্তাহলৈকে লেয়াৰ 1 আৰু তাৰ পিছৰ পৰ্যায়খিনিত আমি লেয়াৰ 2 বুলি কওঁ। আৰু এই পিৰিয়ডখিনিক আমি যেনেকৈ ভগাইছোঁ, ইহঁতৰ দানাটো সেনেকুৱা, মানে পোৱালিক পোৱালিৰ দানা, গ্ৰয়িং পিৰিয়ডত গোড়াৰ কুকুৰাৰ দানা, লেয়াৰ কুকুৰাক লেয়াৰ দানা, লেয়াৰ 1 দানা, লেয়াৰ 2 দানা, এনেকৈ আমি প্ৰটিন, কাৰ্বহাইড্ৰেট বা কেলছিয়াম এইবিলাক সেনেকৈ বেলেগ বেলেগ বয়সৰ পোৱালিক বেলেগ বেলেগ দানা আমি দিওঁ। এতিয়া ইয়াৰ এই কুকুৰাখিনি আমি যিহেতু এতিয়া ইহঁতে কণী পৰা ষ্টেজত আছে, ইহঁতক আমি এতিয়া লেয়াৰ 1 দানাটো দি আছোঁ আৰু 44 সপ্তাহৰ পিছৰ পৰা আমি লেয়াৰ 2 দানাটো ইহঁতক দিম। এই কুকুৰাখিনিৰ ক্ষেত্ৰত আমি এই লেয়াৰ কুকুৰাৰ লাইট মেনেজমেণ্ট কথাটো খুব দৰকাৰী, মানে পোহৰৰ লগত কণী পৰাৰ এটা সম্বন্ধ আছে। সেইকাৰণে আমি এই কুকুৰাবিলাকক প্ৰথম মানে যিটো চিক পিৰিয়ড, চিক পিৰিয়ডটোত আমি প্ৰথম 4 সপ্তাহ আমি লাইট দিওঁ, তাৰপিছৰ পৰা লাইটৰ পৰিমাণটো আমি অলপ কমাই আনো। আৰু গ্ৰয়িং পিৰিয়ডত আমি একেবাৰে আৰ্টিফিচিয়েল লাইট নিদিওঁ, তাৰমানে আমি ইলেক্ট্ৰিচিটি বা কাৰেণ্টৰ লাইট দিয়াৰ আমাৰ কোনো প্ৰয়োজনীয়তা নাই। যেতিয়া ইহঁতে গ্ৰয়িং পিৰিয়ড পাৰ হ'ব, অৰ্থাৎ কণী পৰা যেতিয়া আৰম্ভ হ'ব প্ৰথম কণীটো, তেতিয়া আমি ক্ৰমান্বয়ে ইহঁতক অলপ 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 সন্ধিয়া লাইট দিয়াৰ ব্যৱস্থাটো কৰিব লাগে। আৰু এনেকৈ গোটেই ট'টেল ডে লেন্থ আমি 16 ঘণ্টা কৰি দিব লাগে। মানে এনেকুৱা কথাটো, যদি আমি কণী পৰাৰ প্ৰথম কণী পৰাৰ পিছৰ পৰা আমি আধা ঘণ্টা, সপ্তাহত 0.5 ঘণ্টাকৈ লাইটটো বঢ়াই যাব লাগে,
মানে সন্ধিয়া যদি আমি আধা ঘণ্টা দিছোঁ সিফালে আকৌ ৰাতিপুৱা আমি আধা ঘণ্টা দিব লাগে মানে চাৰিটা বজা চাৰে তিনিটা বজা এনেকুৱা এনেকৈ দিনৰ সূৰ্য ওলোৱাৰ পৰা সূৰ্য অস্ত যোৱালৈকে টোটেল ডে লেন্থ আমি মানে কাউণ্ট কৰি ল'ব লাগে আৰু তাৰ লগত বাকী ষোল্ল ঘণ্টা হোৱাকে বাকী লাইটখিনি আমি মিলাই ল'ব লাগে আমি সেই লাইট পিৰিয়ডটো আমি দুই ভাগত ভগাব লাগে ৰাতিপুৱাখিনি এটা এখিনি আৰু ৰাতিৰ এখিনি এই গোটেইখিনি মিলি ষোল্ল ঘণ্টা যদি আমি লাইটৰ ব্যৱস্থা কৰিব পাৰোঁ তেতিয়া আমি এই লেয়াৰৰ ফুল প্ৰডাকশ্যন পাওঁ মানে আমাৰ বিভি 380 একোজনী একোজনী লেয়াৰে ইহঁতৰ 290টালৈকে কণী পৰা কেপাচিটি আছে বছৰেকত ইহঁতে 290টা কণী পাৰে কিন্তু এই 290টা কণী পাব হ'লে আমি সিহঁতৰ মেনেজমেণ্ট বিশেষকৈ নিউট্ৰিশ্যন মেনেজমেণ্ট দানাটো কোৱালিটি দানা যি বয়সত যিমান পৰিমাণৰ দানা খাব লাগে ধৰক এতিয়া ইহঁতে কণী পৰা সময়ত 110 গ্ৰাম দানা খাব লাগে সেই কোৱালিটি নিউট্ৰিশ্যন তাৰ লগতে মানে লাইট মেনেজমেণ্ট প্ৰপাৰ লাইট মেনেজমেণ্ট এই দুটা যদি সঠিক হয় তেতিয়া আমি ইহঁতৰ পৰা এই ইয়াৰ যিটো মানে প্ৰডাকশ্যন পটেনচিয়েল যি আছে বাৰ্ডৰ সেইখিনি আমি আশা কৰিব পাৰোঁ গৰিয়াখুলিৰ সমৃদ্ধি আঁচনিৰ হিতাধিকাৰীসকলৰ মুখত হাঁহি বিৰিঙি উঠিছে কিয়নো তেওঁলোকে দৈনিক খৰচ বাদ দি হাতত 200 টকাৰ পৰা 300 টকা ৰাহি কৰিবলৈ সক্ষম হৈছে তেনে এজন হিতাধিকাৰী পদ্মিনী টুমু আৰু দুৰ্গা টুমুঙে কয় এনেদৰে এই স্কিমটো আপোনালোকে অসম চৰকাৰৰ পৰা পাইছে হয় পাইছো এটো আঁচনিটোৰ নামটো সমৃদ্ধি সমৃদ্ধি আঁচনি এই আঁচনিৰ পৰা আপোনালোক কেনেধৰণে লাভ হৈছে লাভটো এনেকুৱাই বাবু দানা কিনো আৰু অলপ চলপ অলপ পায় কণী কিমান উৎপাদন হৈ আছে এই উৎপাদনটো কিমান হৈছে কিমানটা পাৰে কণী কোনোবা দিনা দুটামান নাপাৰে বাবু তথাপি কিমানটা হয় ফৰ্টি টু দৈনিক পাৰি আছে আৰু এইটো কণীটো ক'ত বিক্ৰী কৰা বিক্ৰীটো এনেকুৱাই বাবু এই দোকানত দিব যায় আৰু নিজে ঘৰত আহিলে লৈ যা নিজৰ ঘৰত আহিলে কিমানকে কিমান দাম লয় 8 টকা এটা কণীত আৰু এক প্লেটত কিমান লয় 240 টকা আৰু নিজৰ ঘৰৰ বোৱাৰীৰ কিবা লাগিল নাতি স্কুলত যায় নাতিক টিফিনত কণী দিয়ে হয়নে বোৱাৰী কওকচোন বাৰু এইটো কেনেধৰণে লাভ হৈছে আৰু ঘৰৰ খৰচ অলপ কৰিব পৰা হৈছে আৰু যিহেতু কণী বিক্ৰীটো ভালেই আছে কণী বিক্ৰী মানে ইমান আমাৰ ঘৰৰ পৰা মানে ঘূৰি ফুৰা নাযায় ঘৰতে আহে কিন্তু লাহে লাহে হ'ব নিব আহিব হ'ব বুলি আশা কৰিছো গম পালে নিব আহিব মানুহে গতিকে স্কিমটোতো ভাল স্কিম যিকোনো আঁচনিৰ সফল ৰূপায়ণ বা হিতাধিকাৰী আঁচনি আদিৰ ক্ষেত্ৰত পাৰ্টিচিপেটৰী ৰুৰেল এপ্ৰাইজেল বা PRA2 ব্যৱহাৰ কৰিলে প্ৰয়োজনীয় বহু দিশ ওলাই পৰে সমৃদ্ধি আঁচনিৰ ৰূপায়ণৰ পূৰ্বে পশুধন গৱেষণা সঞ্চালকালয়ে PRA টুল বা অংশগ্ৰহণকাৰী গ্ৰাম্য মূল্যাংকনৰ ব্যৱস্থা কৰিছিল এই প্ৰসংগত পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ সম্প্ৰসাৰণ শিক্ষা বিভাগৰ সহকাৰী অধ্যাপক ডঃ লীমা বৰাই এনেদৰে কয় আমি যদি কিবা এখন আঁচনি হাতত লওঁ আমি যিখন ঠাইত সেই আঁচনিখন আমি লওঁ সেই ঠাইডোখৰ আমি ভালকৈ বুজি উঠাটো দৰকাৰী আৰু সেইটো বুজি উঠিবলৈ আমি সেই সমাজখনৰ মানুহৰ লগত লগ লাগি কিছুমান মূল্যাংকন কৰাটো অতি দৰকাৰী আৰু সেইকাৰণে আমাৰ লগত কিছুমান বৈজ্ঞানিক পদ্ধতিও আছে আৰু তাৰে এটা হৈছে আপোনাৰ PRA যাক আমি অংশগ্ৰহণকাৰী গ্ৰাম্য মূল্যায়ন বুলি কওঁ
এইটোর ভিতরতো আমি যদি সোমাই যাও তেতিয়াহলে আমি তার ভিতর আমি গাঁৱৰ মানুহক লৈ গয়া ৰাইজক লৈ আমি কিছুমান মূল্যাঙ্কন মানে আপুনি ধৰক তেওঁলোকৰ সমাজ ব্যৱস্থাটো কেনেকুৱা তেওঁলোকৰ সম্পদবোৰ কি তেওঁলোকক কিহৰ প্ৰয়োজনীয়তা আছে সেই কথাখিনি জানিবৰ কাৰণে বিভিন্ন ধৰণে আমি আগবাঢ়িব পাৰোঁ এই সমৃদ্ধি পোলট্রি আসনিখন আমি যেতিয়া হাতত লৈছিলোঁ তেতিয়া আমাৰ প্ৰথম পদক্ষেপটো সেইটোৱে আছিলে যে আমি অঞ্চলটোৰ মূল্যাঙ্কন কৰিম তাৰ বাবে আমি তিনি ধৰণে আমি ব্যৱস্থা হাতত লৈছিলোঁ প্ৰথম হৈছে তেওঁলোকৰ সামাজিক ব্যৱস্থাটো চাবৰ কাৰণে আমি তেওঁলোকৰ সহায় গাঁৱৰ ৰাইজৰ সহায়ত আমি সামাজিক মূল্যাংকন কৰিবৰ কাৰণে সমাজ ব্যৱস্থাখিনি চাবৰ কাৰণে আমি ছ'চিয়েল মেপিং মানে সামাজিক মানচিত্ৰ তৈয়াৰ কৰিছিলোঁ এই মানচিত্ৰখন আমি তেওঁলোকক হাতত লৈ এখন মুকলি ঠাইত সমান পথাৰত বা চোতালত কাৰোবাৰ আমি তেওঁলোকৰ গোটেই কিনো তেওঁলোকৰ মাজত আছে তেওঁলোকৰ স্কুল কেইখন তেওঁলোকৰ ফাৰ্ম কেইখন আছে তেওঁলোকৰ ৰাস্তা পদূলি কেনেকুৱা তেওঁলোকে হাইৱেলৈ কিমান দূৰ ওচৰত বজাৰ আছেনে নাই এই গোটেইখিনি আমি বিবেচনা কৰি উলিয়াইছিলোঁ আৰু এটা কথা আমি বুজাটো দৰকাৰ যে ৰাইজৰ কথা জানিবলৈ আমি ৰাইজক সোধাহে বেছি ভাল আমি নিজে তাৰ গণনা নকৰি তেওঁলোকৰ পৰা যদি আমি জানিব বিচাৰোঁ তেতিয়াহ'লে আমি তেওঁলোকৰ বুজটো বেছিকৈ পাম আৰু তেওঁলোকৰ প্ৰয়োজনীয়তাৰ আমি এটা মানে আভাস পাব পাৰোঁ আৰু এই সমাজ ব্যৱস্থাটো চোৱাৰ পাছত আমি তেওঁলোকৰ আৰু এটা ব্যৱস্থাপনা আমি স্থাপন কৰিছিলোঁ সেইটো হৈছে যে তেওঁলোকৰ সম্পদ কি কি আছে সম্পদ বুলি ক'লে যদি আমি গাই গৰু বা ছাগলী বা হাঁহ কুকুৰা যিহেতু আমাৰ এইটো এটা লাইফ ষ্টক আৰু পোলট্ৰিৰ ওপৰত জড়িত এটা আঁচনি সেইটো কাৰণে আমি তেওঁলোকৰ সম্পদখিনি বিশেষকৈ হাঁহ কুকুৰা পাম কাৰোবাৰ আছে নেকি আছে যদি তেওঁলোকে বৈজ্ঞানিকভাৱে তেওঁলোকে সেইটো হাতত লৈছেনে নাই তেওঁলোকে কিমাননো লাভালাভ পাইছে সেইবিলাকৰ পৰা সেইখিনি মূল্যাংকন কৰিবলৈ আমি এই যিটো আপোনাৰ ৰিচোৰ্চ মেপিং বুলি কয় ইংৰাজীতে ৰিচোৰ্চ মেপিং কয় আৰু আপুনি ইয়াত যদি সম্পদ মানচিত্ৰখনো আমি তৈয়াৰ কৰিছিলোঁ আৰু এইখিনি গোটেইখিনি চোৱাৰ পাছত আমি অনুভৱ কৰিছিলোঁ যে সেই অঞ্চলটোত যদিও হাঁহ কুকুৰা বহুত যুগৰ পৰাই তেওঁলোকে ৰাখি পুহি আহিছে তেওঁলোকৰ কিন্তু বৈজ্ঞানিক ভিত্তিত তাত বহুত প্ৰয়োজনীয়তা আছে আৰু তাৰ কাৰণে আমি ডাটা কালেকশ্যনো কৰিছিলোঁ ডাটা এখন আমি ইণ্টাৰভিউ শ্বেডিউল বনাই লৈছিলোঁ আৰু সেইখনৰ ডাটা কালেকশ্যন কৰোঁতে দেখিছিলোঁ যে ঘৰুৱা তেওঁলোকৰ যিটো খাদ্যৰ দৰকাৰী আমাৰ প্ৰটিনৰ যিটো দৰকাৰ থাকে সেইটোৱে তেওঁলোকৰ পৰিপূৰ্ণ নহয় তাৰ পৰা উপাৰ্জন কৰাটো বহুত দূৰৰ কথা কিন্তু তেওঁলোকৰ সেইখিনিত বহুত গেপ আছে আৰু সেই গেপখিনি আমি অনুভৱ কৰি আমি ভাবিছিলোঁ যে এই সমৃদ্ধি পোলট্রি যিটো আঁচনি সেইটোৱে হয়তো তেওঁলোকক বহুত লাভালাভ দিব আৰ্থিকভাৱে আৰু তেওঁলোকক বৈজ্ঞানিক ভিত্তিতনো আমি হাঁহ কুকুৰা কেনেকৈ পালন কৰিব পাৰোঁ সেইটো আমি চাব পাৰিছিলোঁ আৰু তাৰ ভিতৰত শেষৰ ফালে আমি এই দুটা পদ্ধতি লোৱাৰ পাছত আমি এটা ট্ৰানজেক্ট ৱাক বুলি কয় আমি যিকেইখন মানচিত্ৰ আমি ধৰক চোতালত আঁকিছিলোঁ তাক আমি চাৰ্ট পেপাৰ বা কাগজলৈ ৰূপান্তৰিত কৰি সেই কাগজখন আমাৰ হাতত লৈ আমি গাঁওখন গোটেই ঘূৰিছিলোঁ চাৰিওদিশে ঘূৰি আমি তাক আকৌ আভাস কৰিছোঁ আমি কিজানি আমাৰ মানচিত্ৰখন তৈয়াৰ কৰোঁতে কিবা ৰৈ গৈছে সেইখিনি আমি তাত নোট কৰি গৈছিলোঁ আমি তাত লিখি গৈছিলোঁ এই মেপখন যিখন মানচিত্ৰ আমি তৈয়াৰ কৰিছোঁ সেইখন নট ইন স্কেল মেপ বুলি কয় তাৰমানে আমি সেইখন তেওঁলোকে যেনেকৈ তাক দিছে আমি ঠিক তেনেধৰণে আঁকি আহোঁ আঁকি লৈছিলোঁ কিন্তু এইখন আমি বৈজ্ঞানিক ভিত্তিত বা চাইণ্টিফিক স্কেল মেপ বনাব পাৰোঁ আজিকালি আপোনালোক তেওঁলোকেও জানে যে আজিকালি GPSৰ থ্ৰুৰে আমি একদম লোকেশ্যনটো চাইণ্টিফিক লোকেশ্যনটো উলিয়াই ল'ব পাৰোঁ GPS লোকেশ্যনটো আমি যদি ট্ৰেক কৰি পেলাই এখন চাইণ্টিফিক ইন স্কেল মেপো আমি তৈয়াৰ কৰি উলিয়াব পাৰোঁ এইটো কাৰণে এই সমৃদ্ধি পোলট্ৰি আঁচনিখন হাতত লওঁতে আমি যিটো বেছলাইন ছাৰ্ভে বুলি কয় সেইটো সম্পূৰ্ণ আমি PRAৰ থ্ৰুৰে কৰিছিলোঁ তাৰমানে অংশগ্ৰহণকাৰী গ্ৰাম্য মূল্যায়নটো টোটেলি আমি চাইণ্টিফিক ভিত্তিত কৰিছিলোঁ বৈজ্ঞানিক ভিত্তিত কৰিছিলোঁ কুকুৰা পালনৰ এটা গুৰুত্বপূৰ্ণ প্ৰয়োজনীয় উপাদান হ'ল নিৰ্মল পানী বা বীজাণুমুক্ত পানী পানীত ইকলি ছালমছেলা আদিৰ জীৱাণু থাকিলে কুকুৰাৰ বিভিন্ন ৰোগ হোৱাৰ সম্ভাৱনা থাকিব তেনেদৰে অতিমাত্ৰা আইৰণযুক্ত পানীও ক্ষতিকাৰক সেয়ে কুকুৰাক পৰিষ্কাৰ বিশুদ্ধ পানী পৰ্যাপ্ত পৰিমাণে যোগান ধৰিব লাগে কুকুৰা পালনত পানীৰ বিভিন্ন কাৰকৰ প্ৰসংগত খানাপাৰাত থকা পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ কুকুৰা বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ যুগদীপ মহন্তই কয় এনেদৰে
কুকুৰাৰ খোৱা পানী অতি দৰকাৰী। কুকুৰা যেনেকৈ খাদ্য যেনেকৈ প্ৰয়োজন, ভাল খাদ্য কুকুৰাৰ কাৰণে ভাল পানীৰ প্ৰয়োজন। এই পানী সদায় বিশুদ্ধ আৰু মানুহে যেনেকৈ খাব পৰা ধৰণে যেনেকৈ পানী খায় তেনেকুৱা ধৰণৰ বিশুদ্ধ খোৱা পানী হ'ব লাগে। আৰু এই পানীত সাধাৰণতে যিখিনি দ্ৰৱীভূত দ্ৰব্য থাকে, যেনে আইৰণ থাকে, কিছুমান মিনাৰেল বা খনিজ পদাৰ্থ থাকে, এইবিলাক সাধাৰণতে আমাৰ কি হয় বেছি পৰিমাণে থাকিলেও আমাৰ অসুবিধা হয়। আইৰণ, এতিয়া আইৰণ বিশেষকৈ পানীত যদি আইৰণ বেছিকৈ থাকে, যিবিলাক টিউবৱেলৰ পানী ব্যৱহাৰ কৰে গৰিয়াগুলি ৰাইজৰ, এই টিউবৱেলৰ পানীত আইৰণ বেছি থাকিলে কি হয়, পানীটো ফিল্টাৰ কৰি ল'ব লাগে। আৰু এই আইৰণ ব্যৱহাৰ কৰা, আইৰণ থকা পানীটো যেতিয়া আমি বিশুদ্ধ কৰিব বিচাৰোঁ, টিউবৱেলৰ পানীয়ে হওক, নাদৰ পানীয়ে হওক, কুঁৱাৰ পানীয়ে হওক, পানীখিনি প্ৰথমে আমি ডাইৰেক্টলি মুৰ্গীক বা লেয়াৰ কুকুৰাবিলাকক দিব নালাগে। প্ৰথমে পানীখিনি আমি টেংকিত, আমাৰ সৰু সৰু আজিকালি চিনটেক্সৰ টেংকি পায় 200 লিটাৰ 500 লিটাৰ 1000 লিটাৰ, এই 200 লিটাৰ বা 500 লিটাৰ পানী টেংকিত পানীখিনি প্ৰথমে ভৰাই ল'ব লাগে। ভৰাই লৈ সেই পানীখিনি আমি প্ৰথমে পানীখিনিত আমি 3টা পদ্ধতিৰে বিশুদ্ধ কৰিব পাৰোঁ। 1 নম্বৰ হ'ল, প্ৰথমে আমি যিহেতু খোৱা পানীত যথেষ্ট ধৰণৰ বেক্টেৰিয়া থাকে, যিকোনো পানীতে বেক্টেৰিয়া বা বিশেষকৈ ইকলাই বুলি এবিধ বেক্টেৰিয়া থাকে, এই বেক্টেৰিয়া ইমানেই পৰিমাণ বেছি যে কুকুৰাৰ কাৰণে হানিকাৰক হয়। গতিকে প্ৰথম আমি পানীখিনি বেক্টেৰিয়া বা বীজাণুমুক্ত কৰিব লাগে। কেনেকৈ কৰিম বীজাণুমুক্ত? তাৰ 3টা পদ্ধতি আছে। প্ৰথম পদ্ধতিটো হ'ল, ৰাইজসকলে জানক যে প্ৰথমে পানীখিনি, মই প্ৰথমে কৈছোঁ যে টেংকিত যেতিয়া আমি উটাই ল'লোঁ, তাৰপিছত আমি কুকুৰা যিটো জৈৱিক এচিড কিছুমান পায়, জৈৱিক এচিড আছে, ফৰ্মিক এচিড, চাইট্ৰিক এচিড, এচিটিক এচিড, এই জৈৱিক এচিড বা অৰ্গেনিক এচিড আজিকালি কমাৰ্চিয়েলি পোৱা যায়। এই জৈৱিক এচিডৰ লগত আমি পানীৰ যিটো চেনিটাইজাৰ বুলি কওঁ, ডাইডিচাইল ডাইমিথাইল এমনিয়াম ক্লৰাইড, এইটো চক্ৰিনা বুলিয়ে কিছুমান আজিকালি কমাৰ্চিয়েলি পায় ব্ৰেণ্ডেড নামতো, এই 2টা পদাৰ্থ আমি মিলাই পেলাই এটা নিৰ্দিষ্ট জোখত দিব লাগে। কিমান দিব লাগে সেইটো এটা হিচাপ আছে, যে 0.5 মিলিলিটাৰ চেনিটাইজাৰ যোগ 0.5 লিটাৰ এচিডিফায়াৰ, তাৰমানে অৰ্গেনিক এচিড বা জৈৱিক এচিড, টোটেল 1 মিলিলিটাৰ হ'ল। এই 1 মিলিলিটাৰ প্ৰতি 10 লিটাৰ পানীত, যদি আমাৰ টেংকিটো যদি 500 লিটাৰ হয় তেতিয়া 25 ml চেনিটাইজাৰ, 25 ml এচিডিফায়াৰ, 2টা মিলাই পেলাই 50 ml আমি 500 লিটাৰ পানীত মিলাই দিলে, সেই পানীখিনি যদি আমি ভালকৈ মিক্স কৰি পেলাই ব্যৱহাৰ কৰোঁ, তাত বেক্টেৰিয়া সম্পূৰ্ণভাৱে বিশেষকৈ ইকলাই জিৰ' হ'ব, নীল হ'ব। যদি আমি তাৰ আগতে টেষ্ট কৰি চাওঁ পানীখিনি, তাত কোটি কোটি বা লাখ লাখ বেক্টেৰিয়া থাকে, সেই বেক্টেৰিয়াখিনি সম্পূৰ্ণ নাইকিয়া হৈ যায়। তাৰোপৰি যিটো আমি এচিডিফায়াৰ ইউজ কৰোঁ, পানীটো কোমল হৈ যায়। কোমল হৈ গ'লে তাৰ যিখিনি বেয়া দ্ৰৱী যিবিলাক আইৰণ থাকে বা আইৰণৰ পৰিমাণটো কমি যায়, যিবিলাক অদৰকাৰী মিনাৰেল থাকে সেইবিলাকো পৰিমাণ কিছু কমি যায়, পানীটো কোমল হৈ যায়, টাৰ্বিডিটিটো কমি যায়। বেছি টাৰ্বিডিটি থাকিলে আমাৰ পানীটো সদায় বেয়া, গতিকে সেই পানীটো দিব নালাগে। গতিকে সেই পানীটো যদি আমি ইভেন যদি আমি কুঁৱাৰ পানীও, আমি পুখুৰী পানীও আনি পেলাই যদি এচিডিফায়াৰ চেনিটাইজাৰ দি পেলাই আমি তাত ট্ৰিটমেণ্ট কৰি পেলাই দিওঁ, সেই পুখুৰী পানীও আমি ব্যৱহাৰ কৰি দেখিছোঁ যে ভাল আমি ফলাফল পাইছোঁ। ইভেন যদি আমি যিটো বৰষুণৰ ছিজনত যদি ৰেইন ৱাটাৰ, যিটো বৰষুণৰ পানী যদি সংৰক্ষণ কৰি ৰাখোঁ, সেই পানীও আমি খুৱাব পাৰোঁ। কাৰণ পানীৰ আজিকালি সমস্যা, গতিকে আমি বিভিন্ন ধৰণৰ চ'ৰ্চৰ পানী আমি ব্যৱহাৰ কৰিব পাৰোঁ। ৰেইন ৱাটাৰ হওক, জান জুৰি বা ষ্টীম ৱাটাৰ হওক, পুখুৰীৰ পানী হওক, নাদৰ পানী হওক, টিউবৱেলৰ পানী হওক বা ডিপ টিউবৱেলৰ পানী হওক, পানীৰ চ'ৰ্চ বহুত বেছি থাকে, বেলেগ বেলেগ থাকে। তাৰপিছতে 2 নম্বৰ মেথডটো হ'ল, আমি ক্লৰিন ডাইঅক্সাইডৰ টেবলেট পায় আজিকালি, ক্লৰিন ডাইঅক্সাইডৰ টেবলেট আজিকালি বিভিন্ন ধৰণৰ কমাৰ্চিয়েল ব্ৰেণ্ডেডত পায়, টেবলেট আকাৰে পায়। এই এটা টেবলেট প্ৰতি 500 লিটাৰ পানীত এটা টেবলেট দিলে হয়। আজিকালি ব্ৰেণ্ডেড ক্লিন টেপ, এপক্লৰ, এনেকুৱা বেলেগ বেলেগ ধৰণৰ টেবলেট আছে, সেই টেবলেট এটা টেবলেট 500 লিটাৰ পানীত মিক্স কৰি দিব আৰু সেই পানীটো নেক্সট দিনা বা 1 ঘণ্টা 2 ঘণ্টাৰ পিছত ব্যৱহাৰ কৰিব পাৰে, সেই পানীত মিলি যায়, লগতে পানীটো পুৰা বীজাণুমুক্ত হৈ যায়। অসম কৃষি বিশ্ববিদ্যালয়ে বিদ্যায়তনিক গৱেষণা সম্প্ৰসাৰণৰ লগতে মহিলা সবলীকৰণ, কৃষিৰ দূৰসংযোগ শিক্ষা প্ৰদান, দক্ষতা বিকাশ আদিতো গুৰুত্ব দিছে। কৃষি বিভাগ
পশুপালন বিভাগ মীন বিভাগৰ সৈতে কৃষি বিশ্ববিদ্যালয়ে সমন্বয় সহযোগিতাৰে কৃষিভিত্তিক অৰ্থনৈতিক আন্দোলনৰ প্ৰসংগত অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাই এনেদৰে ব্যক্ত কৰে। কৃষি বিশ্ববিদ্যালয় এখন দায়িত্বশীল বিশ্ববিদ্যালয় হিচাপে আমি সিদ্ধান্ত লৈছিলোঁ, কাৰণ ক্লাছৰুমত আমি চব মানুহক আমি আনিব নোৱাৰোঁ। আমি সেইকাৰণে সিদ্ধান্ত লৈছিলোঁ যে আমি দূৰ আৰু মুক্ত যিটো শিক্ষা, যিটো নেশ্যনেল এডুকেশ্যন পলিচিত যিটো দূৰ আৰু মুক্ত শিক্ষাৰ কথা কোৱা হৈছে, গতিকে সেইটোক আমি সুবিধা হিচাপে লৈ পেলাই আৰু মুখ্যমন্ত্ৰীয়ে কোৱা যিটো আহ্বান আমাক জনাইছিলে যে আমি 25-26 চনৰ ভিতৰত আমি স্বাৱলম্বী হ'ব লাগিব, সেইটো আগত ৰাখি আমি এই পাঠ্যক্ৰমটো আৰম্ভ কৰিছিলোঁ। আৰু প্ৰায় 55টা বিষয়, এটা দুটা বিষয় নহয়, 55টা বিষয় আমি ইতিমধ্যে নিৰ্বাচন কৰিছোঁ। আৰু তাৰ প্ৰথম যিটো আমাৰ পাঠ্যক্ৰমৰ চাৰিটা বিষয়বস্তুৰ পাঠ্যক্ৰম আমি যোৱা মাৰ্চ মাহৰ 9 তাৰিখৰ পৰা আমি আৰম্ভ কৰিছোঁ। আৰু এইবিলাক পাঠ্যক্ৰম আমি যেতিয়া এডভাৰ্টাইজমেণ্ট কৰিছিলোঁ চাৰিটা পাঠ্যক্ৰমৰ কাৰণে, প্ৰথমতে আমাৰ এটা হেৰি আছিলে যে আমি শিক্ষাৰ্থী পাম নে নাই, কাৰণ এইবিলাকত আমাৰ কোৰ্চবিলাক আমাৰ 10 দিন, 3 মহীয়া, কোনোবাটো 1 সপ্তাহ, এনেকুৱা ধৰণৰ। প্ৰথম অৱস্থাত আমি মুৰ্গী ব্ৰইলাৰ পালনৰ ওপৰত, তাৰপিছত আপোনাৰ মাছৰুম খেতিৰ ওপৰত, এটা পিগাৰীৰ ওপৰত আৰু এটা বায়' ফাৰ্টিলাইজাৰৰ ওপৰত আমি এই 4টা কোৰ্চ আমি আৰম্ভ কৰিছোঁ। মই জনাবলৈ পাই সুখী হৈছোঁ যে যিটো আমি ভাবিছিলোঁ যে আমি নাপাম নেকি, আমাৰ 40-50টা এনেকুৱা ধৰণৰ আমি ভাবিছোঁ, মেক্সিমাম আমি 50টা ল'ম, 40টা হ'লে মেনেজ কৰিবলৈ ভাল। মই জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ আটাইকেইটাতে আমাৰ 40তকৈ অধিক আমি শিক্ষাৰ্থী পাইছোঁ। আৰু এই শিক্ষাৰ্থীসকলে আগতে সাধাৰণতে কি হয়, বিনামূলীয়াকৈ দিলেহে আহে। এই বস্তুটো এটা কথা নিশ্চিত কৰি দিলে যে ভাল বস্তু যেতিয়া মানুহে পায়, পইচা দি ল'বলৈও মানুহ আগবাঢ়ি আহে। গতিকে আমাৰ যিটো ব্ৰইলাৰ ফাৰ্মিঙৰ কোৰ্চটো আমাৰ শেষ হৈ গ'ল, 1 সপ্তাহৰ কোৰ্চটো, আৰু আমাৰ মাছৰুমৰটো আমাৰ 10 দিনাটো শেষ হৈ গ'ল। মই তেখেতসকলৰ লগত, মাছৰুমৰ যিখিনি শিক্ষাৰ্থী তেখেতসকলৰ লগত মই প্ৰত্যক্ষভাৱে তেখেতসকল 3 দিনৰ কাৰণে, যেতিয়া আমাৰ কোৰ্চটো এনেকুৱা 10 দিনীয়া কোৰ্চটোৰ 7 দিন তেখেতসকলক আমি দূৰ আৰু মুক্ত যিটো মানে অনলাইন কোৰ্চ, তেওঁলোকে মোবাইলতে দিয়ে, আমাৰ টিচাৰবিলাকে অনলাইনে ক্লাছ লৈ থাকে, তেখেতসকলে তাতে হেৰি কৰে, আমি তেখেতসকলক পাঠ্যক্ৰম কোৰ্চ মডিউলবিলাক আমি তাত দি দিছিলোঁ। আৰু শেষৰ 3 দিন তেখেতসকল আমাৰ বিশ্ববিদ্যালয়লৈ আহিছিলে যাতে তেখেতসকলে নিজাববীয়াকৈ দেখে যে মাছৰুম খেতি কৰিবলৈ হ'লে প্ৰথমতে চিলিণ্ডাৰটো বনাব লাগিব, খেৰৰ চিলিণ্ডাৰটো এনেই বনাই ল'ব, খেৰটো কেনেকৈ ষ্টেৰিলাইজ কৰিব লাগিব তেওঁলোকক আমি শিকাইছোঁ অটক্লেবত। ষ্টেৰিলাইজ কৰিলে কিমান সময় ষ্টেৰিলাইজ কৰিব লাগিব, এটা চিলিণ্ডাৰ বনাওঁতে কিমান খেৰৰ প্ৰয়োজন হ'ব, চিলিণ্ডাৰটো শ্বেপ কেনেকুৱা হ'ব, তেখেতসকলক বিতংভাৱে তেখেতসকলে নিজে কৰিছে, কৰি পেলাই তেখেতসকলে শিকিলে। অকল চিলিণ্ডাৰটো হ'লে নহ'ব, মাছৰুম স্পন, এটা মাছৰুম স্পনটো কেনেকৈ বনোৱা যায় সেই কথাবিলাক আমি তেখেতসকলক শিকাইছোঁ। লেমিনাৰ ফ্লোটো কেনেকৈ ব্যৱহাৰ কৰিব লাগিব, অটোক্লেভটো কেনেকৈ চলাব লাগিব, এই গোটেই কথাখিনি তেখেতসকলে নিজাববীয়া কৰিছে। স্পনটো যেতিয়া প্ৰডাকশ্যন হ'ল, স্পনটো এই চিলিণ্ডাৰত কেনেকৈ ইনকুলেট কৰিব, সেই কথাবিলাক তেখেতসকলক শিকোৱা হ'ল। ইনকুলেট হৈ যোৱাৰ পিছত তাক কেনেকৈ ৰাখিব ঘৰত, ৰাখিলে তাত মাজে মাজে পানী ছটিয়াই থাকিব লাগিব, কেনেকৈ কৰিব, মানে গোটেই যাৱতীয় তাত কিবা বেমাৰ আজাৰ হ'লে কেনেকুৱা ধৰণৰ তেখেতসকলে প্ৰতিকাৰৰ ব্যৱস্থা কৰিব, বা আগতীয়াকৈ তাৰ কিবা প্ৰিভেণ্টিভ মেজাৰ ল'ব পাৰে নেকি, এই গোটেইখিনি কথা 3 দিনত তেখেতসকলক প্ৰেক্টিকেলি হেণ্ডছ অন ট্ৰেইনিং বুলি আমি যাক যিটো কওঁ, সেইটো তেখেতসকলক কোৱা হৈছিলে। সামগ্ৰিকভাৱে ক'ব পৰা যায় যে অংশগ্ৰহণকাৰী গ্ৰাম্য মূল্যাংকনৰ জৰিয়তে নিৰূপিত প্ৰতিচ্ছবিয়ে এখন আঁচনি সফল ৰূপায়ণত গুৰুত্বপূৰ্ণ ভূমিকা লয়। যি কথা পৰিস্ফুট হৈছে অসম কৃষি বিশ্ববিদ্যালয়ৰ পশুধন গৱেষণা সঞ্চালকালয়ৰ দ্বাৰা ৰূপায়িত সমৃদ্ধি কুকুৰা প্ৰকল্পৰ জৰিয়তে। কিষাণ ভাইয়ো গাঁঠ বান্ধ লো বহুত বহুত হে কাম কি সমৃদ্ধি কে পেগাম কি मिट्टी के मिजाज को समझो, मिट्टी के हर रास को समझो, मिट्टी की तुम जांच कराओ, मुफ्त सॉइल हेल्थ कार्ड ले जाओ,
मुनासिब बीज लगाओ, सही किस्म की खाद ले आओ, जितनी जरूरी उतनी डालो, सही मात्रा खुद पहचानो, इसको अपना मंत्र बना लो, मिट्टी की सेहत तो जानो। बात बहुत है काम की, कम लागत अधिक वरदान की, किसान भाइयों गांठ बांध लो। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में